নমস্কাৰ, মই জানিশা দত্তা। আজি আমাৰ লগত ষ্টুডিঅ'ত উপস্থিত আছে এ ভেৰি ষ্ট্ৰং এণ্ড ইণ্ডিপেণ্ডেণ্ট ৱুমেন, এ মেকআপ আৰ্টিষ্ট এণ্ড বিউটিচিয়ান, মিছ জেচমিন চুলতানা উৰুফে আসমিয়া। নমস্কাৰ। নমস্কাৰ। আপোনাৰ লগত লগ পাই বিৰাট ভাল লাগিছে। মোৰ আজি ইয়াতে ডাক্তৰ সৌমন ভাৰতীয় ছাৰৰ ব্যতিক্ৰম গ্ৰুপত আহি সঁচাকৈ বহুত ভাল লাগিছে। মিছ জেচমিন ৰিয়েল টাচ মেকআপ এণ্ড বিউটি একাডেমীৰ অ'নাৰ হয়। আহক আমি তেখেতৰ লগত অলপ কথা পাতি তেখেতৰ জাৰ্ণিৰ বিষয়ে এটা জানি লওঁ। মেম, আপুনি যদি আমাক আপোনাৰ জাৰ্ণিৰ কথাটো শ্বেয়াৰ কৰে আমাৰ বিৰাট ভাল লাগিব। মোৰ জাৰ্ণি একচুৱেলি ক'ব গ'লে মই বহুত সোনকালে বিয়া হৈছিলোঁ। তেতিয়া মই হাউচৱাইফে আছিলোঁ, তাৰপাছত মোৰ ছোৱালী এজনীও আছিলে। তো কিবা এটা প্ৰব্লেমত আমাৰ ছেপাৰেট হ'ল। তাৰপিছত মই মোৰ মাৰ ঘৰত আহিলোঁ, ৰিটাৰ্ণ হ'লোঁ। তো ৰিটাৰ্ণ হোৱাৰ পিছত মই আমাৰ ঘৰত ল'ৰাও নাই, আমাৰ তিনিজনী ছোৱালী, মই ডাঙৰ আৰু দুজনী ভণ্টি। তেতিয়া আৰু আব্বাও ঢুকাই গ'ল, মা ক'লে। তো মই যেতিয়া মাৰ ওচৰত আহিলোঁ, অহাৰ পিছত মানে মোৰো বেয়া লাগিছে, মা পেঞ্চন পাই চলে। তো মই মাক প্ৰেছাৰ বাৰ্ডেন হোৱা নিচিনা হয় ন আহিলে। তেতিয়া ভাবিলোঁ না, মই নিজেই কিবা এটা কৰিব লাগিব। মানে মোৰ একচুৱেলি সৰুৰ পৰা বহুত এটা ড্ৰিম আছিলে, মই সদায় মানে মই ছেল্ফ ডিপেণ্ড হ'ম, কিবা এটা কৰিম। কিন্তু ঘৰৰ পৰা সোনকালে বিয়া দি দিয়াত সেইখিনি কৰিব নোৱাৰিলোঁ। কিন্তু সেই আশাটো মনত সদায় ৰৈ গৈছিলে। আৰু সদায় মানে মোৰ বেছি ইণ্টাৰেষ্ট আছিল বিউটিৰ প্ৰতি। আৰু তাৰপিছত ঘৰত যেতিয়া আহিলোঁ, অহাৰ পিছত মাক ক'লোঁ আৰু যে মই কিবা এটা কৰিম। তো মায়ে প্ৰথমতে মোক বেলেগ লাইন কৈছিলে, কিবা চাকৰি টাইপত কাম কৰাৰ কথা। কিন্তু মোৰ যিটো এটা ড্ৰিম, যিটো সৰুৰ পৰা আৰু যিটোত মোৰ ইণ্টাৰেষ্ট, মই ভাবিলোঁ যিটোত মোৰ বেছি ইণ্টাৰেষ্ট আছে সেইটোত মই হয়তো ছাকচেছ হ'ব পাৰিম, সেইটো মোৰ ভিতৰৰ মানে এটা কনফিডেন্স আছিলে। তো মোৰ ইণ্টাৰেষ্ট সদায় আছিলে বিউটিৰ প্ৰতি। তেতিয়া মই বঙাইগাঁৱত যোৱাৰ পিছত মই বঙাইগাঁৱত মানে এখন পাৰ্লাৰত, যিখন ৱৰ্ল্ড বিউটি পাৰ্লাৰ হয়, তাতে মই গ'লোঁ, তাতে ট্ৰেইনিং ল'ব গৈছিলোঁ। কিন্তু আৰু এটা কথা, যেতিয়া মই ট্ৰেইনিং ল'ব যাওঁ তেতিয়া মোৰ হাতত মানে পইচা নাছিলে আৰু একো। তো সুধিলোঁ তাতে গৈ যে কিমান কোৰ্চটো কি, তেতিয়া মেমে মোক ক'লে যে তেতিয়া 20,000 আছিলে। তেতিয়া মোৰতো ভয়ো লাগিলে, 20,000টো এতিয়া মই ক'ত পাম। এতিয়া মাকো ক'বলৈ ইচ্ছা যোৱা নাই, মাক আকৌ ক'ম, মানে মোৰ মাক ক'ম, মাক ক'লে মা দিলে হয় সেইটো নহয়, কিন্তু মই মাক নকওঁ, মানে সেইটো মোৰ কথা আৰু। তো মই মাক নকওঁ কি কৰিম। তাৰপিছত মোৰ এটা মোৰ গ'ল্ডৰ চেইন এডাল আছিলে, পিন্ধি আছিলোঁ। তাৰপিছত চেইনডাল মই এজনক দিলোঁ যে, কিন্তু মই ভবা নাছিলোঁ যে মোৰ চেইনডালৰ মূল্যহে মই মানে ল'ব লাগিছিল। কিন্তু মোৰ সেইটো ভাব নাই যে মই মেমে যে ক'লে যে 20,000 লাগিব কোৰ্চটোত, তো মোৰ সেইটোৱেই মূৰটোত সোমাইছে, মোক 20,000 এটা লাগে। তো চেইনডাল মই এজনক দি ক'লোঁ মোক 20,000 এটা লাগে। 20,000 এটা দিলে মোক, লগে লগে গৈ মই মেমক দিলোঁ। দিয়াৰ পিছত পিছদিনাৰ পৰা মই ট্ৰেইনিঙত যোৱা ষ্টাৰ্ট কৰিলোঁ। তাৰপিছত যাওঁ, সদায় যাওঁ, আৰু মেমে খুব ধুনীয়াকৈ বস্তুবিলাক শিকাইছিল মোক। আৰু তেতিয়া মানে অলপমান মনো নবহিছিল, যিহেতু মই এখন সংসাৰ এৰি গুচি আহিছিলোঁ, কামত মানে মনটো ভালকৈ নবহে। কিন্তু যেতিয়া মেমহঁতে, ছাৰ, মেমৰ হাজবেণ্ডো তাতে থাকে, ছাৰহঁতে মোক বহুত বুজাইছিলে। বুজোৱাৰ কাৰণে হয়তো মই ট্ৰেইনিংটো ল'ব পাৰিলোঁ। আৰু মোৰ মানে বহুত সৰুৰ পৰা এইটোৰ প্ৰতি এটা আগ্ৰহ ন, তো সেইটো কাৰণে মানে মই বস্তুবিলাকো অলপ কেচ কৰিব পাৰোঁ সোনকালে। তো কেচ কৰিছিলোঁ, কৰাৰ পিছত 3 মাহমান মই ট্ৰেইনিং লোৱাৰ পিছত লাহে লাহে মানে নিজে কাম কৰিব ল'লোঁ আৰু, নিজে কাষ্টমাৰৰ কাম কৰোঁ আৰু। তেতিয়া মোৰ পাৰ্লাৰ নাই,
তেতিয়া মই ঘৰতে মানে একদম এটা ৰুমত আৰু জাস্ট এখন মই চিয়াৰ লৈ পেলাই তাতে মানে কাষ্টমাৰবিলাক আহে তেনেকৈ বিছনাত শুৱাই মই ফেচিয়েল কৰোঁ। তাৰপিছত সেই এখন চিয়াৰতে আৰু তাতে হেয়াৰ কাট কৰোঁ, থ্ৰেডিং কৰোঁ, চব কৰোঁ আৰু। তো কৰাৰ পিছত যি হওক লাহে লাহে ক্লায়েণ্ট মোৰ বাঢ়িব ধৰিলে। তো মেমক ক'লোঁ কথাটো, তো মাকো ক'লোঁ যে মায়ে তেতিয়া ক'লে ঠিক আছে ঘৰতে পাৰ্লাৰ এখন খুলি লোৱা, কিন্তু মাৰ্কেটত নিদিওঁ মই খুলিব। তো আমাৰ ঘৰটো বাৰু মেইন টাউনতে হয়, তো ময়ো ভাবিলোঁ ঠিক আছে মাৰ সন্মুখতে থাকিম, মাও ক'লে মই মাৰ্কেটত নিদিওঁ। সেই তেতিয়াৰ পৰা মানে ঘৰতে মই আকৌ গোল্ড লোন ল'লোঁ। গোল্ড লোন লৈ পেলাই তেতিয়া মই পাৰ্লাৰখন আকৌ ষ্টাৰ্ট কৰিলোঁ তাতে। আৰু যিগৰাকী মেমৰ তাত মই ফাৰ্ষ্ট শিকিছিলোঁ, তেখেতে সুশীলা ব্ৰহ্ম হয় তেখেত, তেখেতে আহি মোৰ পাৰ্লাৰ অ'পেনিং কৰিলে আৰু তেতিয়াৰ পৰা মানে মই পাৰ্লাৰখনৰ কাম ষ্টাৰ্ট কৰিলোঁ আৰু লাহে লাহে ক্লায়েণ্ট মোৰ বাঢ়িব ধৰিলে। আৰু তাৰপিছত আকৌ মই মানে মানে মানুহৰ পৰা গম পালোঁ, যেনেকৈ গভৰ্ণমেণ্ট ITIটো আমাৰ কোৰ্চটো শিকায় বেচিক কস্মটলজি বুলি কয়, তো তাৰপিছতে মই আকৌ ITIত এপ্লাই কৰিলোঁ, তাতো পালোঁ ছিট। তাৰপিছত ওৱান ইয়েৰ মই ITI কৰিলোঁ, তাতে বেচিক কস্মটলজি কোৰ্চটো কৰিলোঁ। তাত আমাৰ ইনষ্ট্ৰাক্টৰ আছিল জ্যোতিৰাণী দাস, তাৰপিছত তেখেতে মোক তেখেতেও মোক মানে বহুত ছাপোৰ্ট কৰিছিল আৰু। তো মই তাত যেতিয়া শিকিলোঁ, শিকাৰ ওৱান ইয়েৰ কমপ্লিট হ'ল, এক্সাম দি ওলোৱাৰ পিছত নেক্সট ইয়েৰে মেমে মোক তাত শ্বৰ্ট টাৰ্ম কোৰ্চৰ মানে ট্ৰেইনিং দিবৰ কাৰণে মাতিছিলে। তেতিয়া মই অলপ ভয় খালোঁ, মই কেনেকৈ ট্ৰেইনিং দিম। তাৰপিছত মেমে কৈছে আৰু একো নহয়, মই আছোঁ নহয়, তুমি টেনশ্যন নল'বা, মই ছাপোৰ্ট কৰিম নহয় তোমাক। তেনেকৈ কৈ ট্ৰেইনিংটো দিলোঁ মই 6 মান্থ মেমৰ লগত। তেনেকৈ দিয়াৰ পিছত আকৌ মোক কিছুমান শ্বৰ্ট টাৰ্ম কোৰ্চ সেনেকৈ মই ASDMৰ পৰাও সেনেকৈ ট্ৰেইনিং দিলোঁ। তেনেকৈ দিয়াৰ পিছত তাৰপিছত মেমে মানে মোক এনেকুৱা ধৰণৰ কামবিলাক পাই থাকিলে মোক মাতে, মানে পাৰ্লাৰতো ITIটো মোক কিছুমান কামত মাতি থাকে যাওঁ। তাৰপিছত নগাঁও ITIত বেচিক কস্মটলজিৰ তাৰপিছত এক্সামিনাৰ হিচাপে মোক মাতিলে, তাত পঠিয়ালে আৰু মেমে পঠিয়ালে জ্যোতিৰাণী দাসে, তাতো গ'লোঁ। তেনেকৈ তাতে বঙাইগাঁও ITIটো মই বেচিক কস্মটলজিৰ এক্সামিনাৰ হিচাপে এক্সাম লওঁ। তেনেকৈ তেনেকৈ মানে মই এটা এটা ষ্টেপ কৈ আগুৱাই গৈ আছোঁ আৰু। তেনেকৈ গৈ গৈ তাৰপিছত মই গুৱাহাটী আহি থাকোঁ কিছুমান কামৰ কাৰণে, ট্ৰেইনিঙৰ কাৰণে আহোঁ। অহাৰ পিছত মোৰ তেতিয়া 2016ত আৰু মেকআপ, তেতিয়া মেকআপৰ এডভান্স মেকআপ যিটো কোৰ্চ সেইটো শিকিব আকৌ মন গ'ল। তেতিয়া গম পালোঁ ইয়াতে ভাঙাগড়ত শেহনাজ মুস্তফিকা মেমৰ তাত, তাৰপিছত মই তাতে আকৌ এডমিশ্যন ল'লোঁ। লোৱাৰ পিছত কিন্তু মেমক কৈ লৈছিলোঁ যে মই ৰেগুলাৰ ক্লাছ কৰিব নোৱাৰিম, মানে মোৰ প্ৰব্লেম আছে, কাৰণ মই ইনকাম কৰিলেহে শিকিব পাৰিম, মেমক টকা দিব পাৰিম। তো সেইটো কাৰণে মই ৰেগুলাৰ ক্লাছ কেতিয়াও কৰা নাছিলোঁ আৰু মই ভালকৈ মেমক টাইমো দিব পৰা নাছিলোঁ। কিন্তু তথাপিও মেমে মোক বহুত ধুনীয়াকৈ শিকাইছে। তো তাত যেতিয়া আকৌ মেকআপৰ ক্লাছটো অকল ব্ৰাইডেল নহয়, মেমৰ পৰা মই গোটেই যিখিনি এডভান্স কোৰ্চ আছে যেনেকৈ কেৰেক্টাৰ মেকআপ, তাৰপিছত SFX মেকআপ, গোটেইখিনি শিকিছিলোঁ আৰু। গোটেইখিনি যেতিয়া শিকা এনেকৈ মই গুৱাহাটী বঙাইগাঁও, গুৱাহাটী বঙাইগাঁও মানে আপ ডাউন কৰি থাকোঁ আৰু। কেতিয়াবা ইয়াত থাকোঁ 2-3 দিন, একেলগে ক্লাছ কৰোঁ, আকৌ গুচি যাওঁ। তো সেনেকৈ কৰি কৰি মোৰ টাইমো মেমৰ পৰা মই বহুত ল'লোঁ আৰু মেমহঁতক বহুত দিগদাৰীও কৰিছোঁ। বেছি মেমহঁতে মোক ভালকৈ ইমান ধুনীয়াকৈ শিকায় কিন্তু ময়ে টাইম নিদিওঁ, ভুলটো মোৰ আৰু। তো কিন্তু আজি মই সঁচা কথা ক'ব গ'লে মোৰ যি 3গৰাকী মেম আছে,
তিনিগৰাকী মেমে মোক বহুত ছাপৰ্ট কৰিছে। জাৰ্ণিটো বহুত টাফ, কিন্তু আপোনাৰ জাৰ্ণি বহুতৰ কাৰণে বহুত ইনস্পাইৰিং। আপুনি আজি সাহস কৰি পেলাই আমাৰ লগত ইমান কথা শ্বেয়াৰ কৰি আছে, আপোনাৰ জাৰ্ণি, আপোনাৰ কষ্টটো শ্বেয়াৰ কৰি আছে। এইটো চাই বহুত মহিলাই য'ত তেখেতে বহি পেলাই ভাবি আছে চাগে সিহঁতৰ জাৰ্ণিটো আগবাঢ়ি নাযাব, কিন্তু আপোনাৰ ষ্টৰীয়ে সিহঁতক এটা সাহস দিব যে আমিও পাৰিম বুলি। নোৱাৰা কামটো একোৱেই নাই, কষ্ট কৰিব লাগে, বহুত কষ্ট, সংগ্ৰাম, মানে লাইফটো ষ্ট্ৰাগল বহুত আৰু। কিন্তু মই কেতিয়াও হাৰ মানা নাই আৰু হাৰ নামানো। কাৰণ সত্যত থাকি চলিছোঁ আৰু মানে কষ্ট কৰি আছোঁ, গতিকে মই হাৰ নামানো। মোৰ কথা হ'ল এইটো আৰু, কোনে কি কৈছে, কোনে কি নাই কোৱা, সেইবিলাক ইমান মানে মই নুশুনোৱেই। আৰু সেইখিনিও মোক জ্ঞান মেমহঁতে দিছে, তোমাক ঘূৰি নাচাবা কেতিয়াও, তোমাক কোনে কি কৈছে ক'ব দিয়া, কওক, যদি তুমি সৎ হৈ থাকা তে চবেই এদিন তোমাক বুজি পাব যে সঁচাকেই সেইটোৱে কথা। আৰু সেইবিলাক জ্ঞান লৈয়ে মই সদায় চলিছোঁ। আচ্ছা মেম, আপুনি যেনেকৈ আমাক কৈ আছিলে আপুনি বিউটিচিয়ানো হয়, মেকআপ আৰ্টিষ্টো হয়, চ' আমাৰ নিচিনা মানুহে যিমান আমাৰ লে মেন লেংগুৱেজত আমি ইমান ধৰিব নোৱাৰোঁ তফাত এইটো দুটা কামৰ ভিতৰত, আপুনি যদি আমাক অলপ বুজাই দিয়ে যে বিউটিচিয়ান আৰু মেকআপ আৰ্টিষ্টৰ তফাতটো কি, এই দুটা কাম কেনেকৈ এটা এটা পৰা অলপ বেলেগ ধৰণৰ হয়। একচুৱেলি বিউটিচিয়ান আৰু মেকআপ আৰ্টিষ্টত বেলেগ আছে, কাৰণ কিয় আমি বিউটিৰ যিখিনি কাম কৰোঁ সেইটো আমি হেয়াৰৰ ট্ৰিটমেণ্ট, স্কিনৰ ট্ৰিটমেণ্ট আমি এইবিলাক কৰোঁ। বিউটিৰ কামবিলাক হৈছে ট্ৰিটমেণ্ট হয় এটা, হা, যেনেকৈ আমি মেনিকিউৰ, পেডিকিউৰ এইবোৰতো চব ট্ৰিটমেণ্ট হয়, সেইখিনি বিউটিত আহি যায় এইবিলাক কাম। তো আৰু মেকআপটো হৈছে আমাৰ চবৰে নহয়, কিছুমান স্কিনত প্ৰব্লেম থাকে যে সেইবিলাক কেতিয়াবা সেই প্ৰব্লেমবিলাক হাইড কৰি পেলাই আমি তাক এটা ধুনীয়া লুক যেতিয়া আমি দিওঁ তেতিয়া বহুত ধুনীয়া লাগে। তো সেই মেকআপটোতো ট্ৰিটমেণ্টত নাহে আৰু, তো ডিফাৰেঞ্চটো সেইখিনিতে। আচ্ছা মেম, আপোনাৰ এই মেকআপ আৰ্টিষ্টৰ জাৰ্ণিত আপোনাৰ ফেমিলিৰ পৰা আপুনি প্ৰথম হয় নে আগতেও কোনোবা আছিলে আপোনাৰ ফেমিলিত যোনে এই লাইনত কাম কৰিছে, আপোনাক এইটো মানে সৰুৰ পৰা ধৰক আপুনি এইটো ইনস্পিৰেশ্যন পাইছে তেখেতৰ পৰা তেনেকুৱা? নাই, মোৰ ফেমিলিত মই প্ৰথম। এইটো একচুৱেলি মোৰ ফেমিলি ছাপৰ্ট নাছিল, হা, মোৰ ফেমিলিত সেইটো কৰিব দিব বিচৰা নাছিলে, কিন্তু মোৰ যিটো ইণ্টাৰেষ্ট সেইটো কাৰণে মই আগবাঢ়িছোঁ, কৰিছোঁ। আপুনি এই মেকআপৰ ফিল্ডত বা ধৰক নিজৰ লাইফতেও কাক নিজৰ অনুপ্ৰেৰণা হিচাপতে চায়, কাক নিজৰ ইনস্পিৰেশ্যন হিচাপতে ভাবে? মই মোৰ মাকে চাওঁ। আচ্ছা মেম, এতিয়া আপোনাৰ পৰা আমি জানিব বিচাৰিম আপোনাৰ লাইফত বা ধৰক এই জব লাইফৰে সবতছে গুৰুত্বপূৰ্ণ দিনটো আপুনি কোনটো দিনক ভাবে এইটো হয় বুলি? মেমৰেবল ডে মই এটাই মই ভাবোঁ আৰু, যিদিনাখন মই মোৰ সন্তানটোক পাইছিলোঁ, ছোৱালীজনী ছাবৰিন হুছেইন আৰু তাইক পাইছিলোঁ যোনদিনাখন, সেইটোৱে মোৰ মেমৰেবল ডে। আচ্ছা মেম, এই জাৰ্ণিত আপোনাৰ ষ্ট্ৰাগলটো কি ধৰণৰ আছিলে, বা মহিলা হোৱা কাৰণে আপুনি অলপ বেছি ষ্ট্ৰাগল কৰিব লগা হ'ল নে নাই, এইটো যদি আপুনি আমাৰ লগত অলপ শ্বেয়াৰ কৰি দিয়ে। একচুৱেলি ষ্ট্ৰাগলটো মই এ টু জেড কৰিব লগা হয়, মানে
এটাও কাম এনেকুৱা নাই যে কোনোবা এজনক কম এই কামটো মোক কৰি দিয়ক। তো গোটেই যিমান এখন সংসার লৈ পেলাই ছোৱালী লৈ মোৰ নিজৰ প্ৰফেশ্যন গোটেইখিনি মই অকলে হেণ্ডেল কৰোঁ। সেইটো টান হৈ যায়, বহুতে টান হয়। এইটো এজন মানে মহিলাৰ ক্ষেত্ৰত মানে বজাৰখিনিও মই নিজে টানি আনিব লাগে। সেইটোৱে আৰু, যেতিয়া বজাৰখিনি হাতত লৈ টানি আনো তেতিয়া কেতিয়াবা চকু পানী ওলায়, মানে মোনাটো দাঙিব নোৱাৰোঁ যে বহুত ৱেইট হয় ন, আৰু সেইটো কেতিয়াবা বেয়া লাগে যে মানে ইমানখিনি। কিন্তু আকৌ মই ভালো পাওঁ যে গোটেইখিনি মই অকলে যে কৰি গৈ আছোঁ বা কৰিব পাৰিছোঁ, তো সেইটো কাৰণে মোৰ আকৌ মনত বহুত ভাল লাগে। আচ্ছা মেম, আপুনি যদি আমাৰ লগত আপোনাৰ এচিভমেণ্টছ কেইটা অলপ শ্বেয়াৰ কৰে, আপোনাৰ এই জাৰ্ণিত কি ধৰণৰ এচিভমেণ্টছ আছে সেইটো যদি আমাক অলপ কয়। মোৰ ৰাষ্ট্ৰীয় ৰত্ন এৱাৰ্ড পালোঁ, তাৰপিছত উপৰূপা এক্সেলেঞ্চ এৱাৰ্ড পালোঁ। তো এনেকৈ ভাল লাগিছে আৰু, মানে মোৰ যে কষ্টখিনি সাৰ্থক হৈছে আৰু। আৰু মই ফাৰ্ষ্ট যেতিয়া 2016ত মেকআপ ষ্টাৰ্ট কৰিলোঁ তেতিয়াতো মানে যদিও কাম কৰি আছিলোঁ তেনেকুৱা নহয়, আৰু তেতিয়াৰ পৰা আজি এতিয়া 2024লৈকে মোৰ যিখিনি মই আহি আজি ইমানখিনি এটা জেগাত পাইছোঁহি, সেইটো সেইটোৱে মোৰ চবতকৈ ডাঙৰ এচিভমেণ্ট। মই আপোনাক এই বস্তু সুধিব বিচাৰোঁ যে আপোনাৰ ফিউচাৰ গ'লছটো কি হয়। এতিয়া ফিউচাৰ গ'লছটো ব্ৰাঞ্চ বেলেগ জেগাত খুলিব পাৰোঁ, প্লাছ মোৰ আৰু ইচ্ছা যে মানে যিসকল আৰ্থিকভাৱে অসম আৰু প্ৰব্লেম হয় ন, তো সিহঁতকো এটা মানে এটা লিমিট মানে ৰেট এটা ৰাখি পেলাই যাতে মই সিহঁতকো এটা ট্ৰেইনিং দি পেলাই সিহঁতকো নিজৰ ভৰিত খাৰা কৰিব পাৰোঁ। তো কৰিছোঁ, সেনেকুৱা মই নাই কৰা যিহেতু নহয়, তো মোৰ এইখিনি আৰু কৰিব ইচ্ছা। আপুনি আৰু এমপ্লয়মেণ্ট জেনেৰেট কৰিব বিচাৰে? হয় হয়। আচ্ছা মেম, আপোনাৰ লগত এতিয়া আমি সৰু এটা গেম খেলি ল'ম, ঠিক আছে? আমি বহুত কথা পাতিলোঁ, এতিয়া সৰু গেম এটা আমি আপোনাৰ লগত খেলিম, আমাৰ এটা সৰু ৰেপিড ফায়াৰ ৰাউণ্ড, ঠিক আছে? আচ্ছা ষ্টাৰ্ট কৰোঁ। মই কিছুমান কুৱেশ্যন কৰিম আপোনাক আৰু আপুনি মোক সেই উত্তৰটো অলপ জলদি দিব লাগিব, ইমান মানে বেছি নেভাবাকে আৰু, ঠিক আছে? প্ৰথম উত্তৰ যোনটো আপোনাৰ মাইণ্ডত আহে সেইটোৱে। আচ্ছা, ফেভৰেট প্লেচ? কাশ্মীৰ। চ'লো ট্ৰাভেলিং নে গ্ৰুপ ট্ৰাভেলিং? দুটাই। মাউণ্টেইন নে চি? চি। ফেভৰেট মুভি? মেনে প্যাৰ কিয়া। ফেভৰেট চং? মেনে প্যাৰ কিয়াৰে গোটেইকেইটা চঙে মোৰ ভাল লাগে। ঠিক আছে। ফেভৰেট ফুড? চিকেন। কুকিং নে অৰ্ডাৰিং ইন? কুকিং। গুৱাহাটী নে বঙাইগাঁও? ক'ব গ'লে দুটাই, মই দুটা জেগাতেই অহা যোৱা কৰি থাকোঁ, কাম কৰোঁ। আচ্ছা, এতিয়া লাষ্ট কুৱেশ্যনটো অলপ টাফ হয়,
মা নে ছোৱালী দুজনে থ্যাংক ইউ সো মাচ ম্যাম আমাক আপনার টাইম দিব কারণে এতিয়া মোর তাতে আপনার কারণে জাস্ট লাস্ট এটা কোয়েশ্চেন আছে আপনি আমার লগত এনেকুৱা এটা ঘটনা বা গুরুত্বপূর্ণ মোমেন্ট যদি শেয়ার করব পারে যুনটো আপনার হ্যাশট্যাগ স্মাইল অন ইয়র ফেস মোমেন্ট সেইটো হৈছে মোৰ ছোৱালীয়ে যেতিয়া হাঁহি থাকে বা ফুটি থাকে সেইটোৱে মোৰ বহুত ভিতৰৰ পৰা মোৰ হাঁহিয়ে ধন্যবাদ মেম থেংক ইউ ছ' মাছ আজি আপোনাৰ লগত কথা পাতি বিৰাট ভাল লাগিছে আপোনাৰ ষ্টৰিটো ইমান ইনস্পাইৰিং হয় খালি এনেকুৱা নহয় যোনে মেকআপৰ লাইনত যাব বিচাৰে আপোনাৰ ষ্টৰিটো ইনস্পাইৰিং হয় সবৰ কাৰণে যোনে ভাবি আছে যে সিহঁতে কিবা এটা কৰিব বিচাৰে লাইফত কিন্তু পাৰা নাই বহুত বহুত কাৰণতে মানুহে বহুত বস্তু কেতিয়াবা কৰি উঠিব নোৱাৰে কিন্তু আপোনাৰ ষ্টৰিটো বিৰাট ইনস্পাইৰিং আজি আপোনাৰ লগত কথা পাতি বিৰাট ভাল লাগিছে ময়ো এটা সাহস পাইছোঁ যে যি নহওক কিয় কেতিয়াও নৰখোঁ আপুনি যেনেকৈ হাৰ মানিব নালাগে হাৰ কেতিয়াও মানিব নালাগে আৰু ময়ো হাৰ নামানো সত্যত থাকিম কাম কৰি যাম নিশ্চয় থেংক ইউ চ' মাচ ধন্যবাদ ধন্যবাদ আজিৰ কাৰণে ইয়াতে শেষ কৰোঁ আকৌ লগ পাম আৰু নতুন এটা মুখ নতুন অনুপ্ৰেৰণাৰ কাহিনী লৈ পেলাই ধন্যবাদ